নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই কাজল কুসুম দেৱী আজি মই তোমালোকৰ সৈতে অষ্টম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ ভূগোল খণ্ডৰ পৰা পাঠ এক প্ৰাকৃতিক সম্পদৰ অংশ চাৰি আলোচনা কৰিম ইতিমধ্যে আমি ইয়াৰ আগৰ ভিডিঅ'ত আলোচনা কৰিছিলোঁ ভূমি সম্পদসমূহৰ সংকটৰ বিষয়ে আৰু ভূমিৰ অৱক্ষয় কিদৰে ৰোধ কৰিব পাৰিম আজিৰ ভিডিঅ'তনো আমি কি কি আলোচনা কৰিম তোমালোকেনো কি কি জানিব পাৰিবা চাই লোৱা প্ৰথমতে জলসম্পদৰ বিষয়ে প্ৰথমতে জল সম্পদৰ বিষয়ে তোমালোকে জানিব পাৰিবা তাৰপিছত জানিব পাৰিবা পানীৰ ব্যৱহাৰ এই জল সম্পদসমূহ কি কি ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় বা পানীসমূহ পানী কি কি কাৰ্যত আমি ব্যৱহাৰ কৰো বা ইয়াৰ উপযোগিতা কি এই সম্পৰ্কে জানিব পাৰিবা তৃতীয়তে পানীৰ সংকটৰ কাৰণসমূহ বৰ্তমান বিভিন্ন দেশত পানীৰ সংকটে দেখা দিছে তাৰ আৰম্ভ কৰা কাৰণসমূহনো কি আজি জানিব পাৰিবা চতুৰ্থতে পানী দূষিত হোৱাৰ কাৰণসমূহ কি কিনো কাৰণত পানী প্ৰদূষিত হয় পানীৰ উৎসসমূহত দূষিত হয় এই বিষয়ে আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম এতিয়া আমি আজিৰ প্ৰথম বিষয়টোলৈ আগবাঢ়িছো জল সম্পদ তোমালোকে নিশ্চয় জানা জলসম্পদ কি বিশেষকে জল বুলি কলে আমি কি বুজো বাৰু পানীৰ কথা বুজো আমাৰ পৃথিৱীখনৰ তিনিভাগৰ দুই ভাগ পানীয়ে আগুৰি আছে হয়নে নহয় বাৰু আৰু এই পানী কি আমাৰ প্ৰাণ হয় নে নহয় পানীয়েই প্ৰাণীৰ প্ৰাণ পানী নহলে জীৱ জগত থকাটো অসম্ভৱ হয়নে বিভিন্ন কাৰ্যত পানীৰ ব্যৱহাৰ হয় যিহেতুকে চোৱা আমাৰ পৃথিৱীৰ অস্তিত্বৰ বাবে পানী অপৰিহাৰ্য পানী নবীকৰণযোগ্য সম্পদ নবীকৰণযোগ্য মানে কি মনত আছে তোমালোকৰ নৱীকৰণযোগ্য মানে হৈছে যিবোৰ সম্পদ প্ৰকৃতিৰ বুকুৰ পৰা উদ্ধাৰ কৰা সম্ভৱ বা যিবোৰ সম্পদ ব্যৱহাৰ কৰি থাকিলেও কি শেষ হৈ নাযায় প্ৰকৃতিয়ে ইয়াক নবীকৰণ কৰি থাকে এনেকুৱা ধৰণৰ সম্পদক নৱীকৰণযোগ্য সম্পদ বুলি কোৱা হয় এতিয়া পানীকো নবীকৰণযোগ্য সম্পদ বুলি কোৱা হয় আৰু চোৱা আমাৰ পৃথিৱী পৃষ্ঠৰ মই ইতিমধ্যে ক'লো তিনিভাগৰ দুভাগ পানীয়ে আগুৰি আছে হয়নে নহয় যদিও আমাৰ পৃথিৱীখনৰ তিনিভাগৰ দুভাগ পানীয়ে আগুৰি আছে কিন্তু কি হয় দৈনন্দিন জীৱনত আমি যে ব্যৱহাৰ কৰোঁ আমি কিন্তু আটাইখিনি পানীয়ে নাপাওঁ আমি বহুত কম পৰিমাণৰ পানীহে দৈনন্দিন জীৱনত ব্যৱহাৰ কৰিবলৈ কওঁ যদিও পৃথিৱীখনৰ তিনিভাগৰ দুভাগ পানীয়ে আগুৰি আছে আমি দৈনন্দিন কাম কাজত ব্যৱহাৰ কৰিব পৰা পানীৰ পৰিমাণ বহুত কম কিমান জানানে মাত্ৰ দুই দশমিক পাঁচ শতাংশ পানীহে আমি দৈনন্দিন কাম কাজত ব্যৱহাৰ কৰিব পাৰো যদিও আমাৰ পৃথিৱীখনৰ আধাতকে বেছি পানীয়ে আগুৰি আছে চাবা এই মূল্যৱান পানীৰ অপচয় অৰ্থ হল সম্পদৰ অপব্যৱহাৰ গতিকে যিহেতুকে পানী আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰিবলৈ ইমান কম পাওঁ তাৰমানে কি আমি যদি পানীৰ অপব্যৱহাৰ কৰো তাৰমানে কি বুজাব সম্পদৰ অপব্যৱহাৰ হব পানীৰ অপচয় হব হয়নে নহয় গতিকে আমি যিমান পাৰি সিমান জোখত হিচাপত মৃতব্যয় ৰূপত পানীৰ ব্যৱহাৰ কৰিব লাগে আৰু চোৱা বিভিন্ন সময়ত স্থানীয় আঞ্চলিক ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত জলসম্পদৰ সৈতে বিভিন্ন বিবাদৰ পৰ্যবেক্ষণ কৰিব পাৰি চোৱা বিভিন্ন সময়ত কি হয় এই জল সম্পদৰ লগত জড়িত কিছুমান বিবাদ আমি দেখা যায় দেখা পাওঁ তোমালোকে নিশ্চয় নিউজত পোৱা হয় নহয় যেনে ব্ৰহ্মপুত্ৰ নদীৰ পানীৰ ব্যৱহাৰক লৈ অসম আৰু চীনৰ মাজতো বিবাদ আছে ঠিক তেনেকৈ চোৱা কাবেৰী নদীৰ পানীৰ ব্যৱহাৰক লৈও দুখন ৰাজ্যৰ মাজত বিবাদ দেখা যায় কৰ্ণাটক আৰু তামিলনাডুৰ মাজত বিবাদ দেখা যায় দুয়োখন ৰাজ্যৰ মাজত গতিকে এই ধৰণৰ বিবাদ সমূহ তোমালোকে নিশ্চয় নিউজত বা নিউজ চেনেলসমূহত দেখিবলৈ পোৱা গতিকে আমি কি কৰিব লাগে পানীৰ ব্যৱহাৰ উপযুক্ত ব্যৱহাৰ কৰিব লাগে আৰু ইয়াক আমি সংৰক্ষণৰ কাৰণে ব্যৱস্থা কৰিব লাগে এতিয়া আমি আলোচনা কৰিম পানীৰ ব্যৱহাৰ সম্পৰ্কে ইতিমধ্যে আমি কলো যে আমাৰ পৃথিৱীখনৰ তিনিভাগৰ দুভাগ প্ৰায় ছেভেণ্টি ওৱান পাৰ্চেণ্ট পানীয়ে আগুৰি আছে হয়নে কিন্তু সকলো পানী পানীয়ে আমি আমাৰ কাৰণে উপলব্ধ নহয় হয়নে চোৱা পৃথিৱীত উপলব্ধ মুঠ পানীৰ প্ৰধান অংশ মানুহৰ কাম কাজৰ বাবে উপযোগী নহয় তাৰ কাৰণ কি বাৰু কাৰণ চোৱা পানীৰ যিমান পানী আছে আমাৰ পৃথিৱীত তাৰ পৰা আধা সাগৰ মহাসাগৰে আগুৰি আছে হয়নে নহয় এতিয়া সাগৰ মহাসাগৰৰ পানী আমি খাব পাৰিম জানো পৰিশোধন নকৰাকৈ নোৱাৰো গতিকে কি হয় সাগৰ মহাসাগৰৰ পানী লৱনযুক্ত নিমখীয়া গতিকে সাগৰ মহাসাগৰৰ পানী আমি ব্যৱহাৰ কৰিব নোৱাৰো ঠিক তেনেকৈ তোমালোকে যদি চোৱা মেৰু অঞ্চল হওক বা আমাৰ উচ্চ পৰ্বতবোৰ যদি চোৱা এণ্টাৰ্কটিকা মহাদেশ যদি চোৱা তেতিয়া কি দেখা পাবা বাৰু সেইবোৰ পানী কি ৰূপত থাকে বৰফৰ ৰূপত থাকে গতিকে সেই পানীসমূহো আমাৰ কাৰণে উপলব্ধ নহয় সেইকাৰণে কৈছে যে আমি উপলব্ধ মুঠ পানীৰ দৈনন্দিন জীৱনত ব্যৱহাৰ কৰিব পৰা পানী কি একেবাৰে কম যদিও আমাৰ পৃথিৱীত উপলব্ধ পানী আছে কিমান তিনিভাগৰ দুভাগ কিন্তু আমি বহুত কম সংখ্যক পানীহে ব্যৱহাৰ কৰিব পাৰো কাৰণ ইতিমধ্যে মই কলো সাগৰ মহাসাগৰৰ পানী খাব নোৱাৰে কাৰণী লৱনযুক্ত গতিকে যিমান পানী আছে তাৰ সেইখিনিও আমাৰ কাৰণে সহজে উপলব্ধ নহয় আকৌ ইতিমধ্যে মই কলো চোৱা উচ্চ পৰ্বত এণ্টাৰ্কটিকা মেৰু অঞ্চল এইবোৰত পানী বৰফৰ ওপৰত পোৱা যায় গতিকে উপলব্ধ মুঠ পানীৰ পৰিমাণ যদিও একে কিন্তু ইয়াক সকলোতে একেদৰে পোৱা নাযায় যদিও পৃথিৱীখনৰ তিনিভাগৰ দুভাগ পানী এগুৰি আছে কিন্তু এই আটাইখিনি পানী একে ৰূপতে নাথাকে কিছুমান হয়তো বৰফৰ ৰূপত আছে কিছুমান সাগৰত যিবোৰ লুনিয়া হয়নে নহয় কিছুমান উচ্চ পৰ্বতত আছে বৰফৰ ৰূপত এই ধৰণে আমি পানী পাওঁ বিভিন্ন ঠাইত বিভিন্ন ধৰণে এতিয়া চোৱা পানী তিনিটা প্ৰক্ৰিয়াৰ দ্বাৰা নিজৰ উৎসসমূহত জমা হয় তোমালোকে নিশ্চয় শুনিছা তিনিটা প্ৰক্ৰিয়াৰ নাম বাষ্পী ভৱন অধোকক্ষেপন আৰু প্ৰৱহন শুনি চান নাই বাষ্পীভৱন অধোকক্ষেপন আৰু প্ৰৱহন বাষ্পীভৱন মানে কি বাৰু পানী যে আমাৰ ভূপৃষ্ঠৰ পৰা ভাৱ হৈ বাষ্প হৈ যে ওপৰলৈ যায় তাক কোৱা হয় বাষ্পী ভৱন হয়নে নহয় আকৌ অধোকক্ষেপন মানে কি যেতিয়া আমাৰ ভূপৃষ্ঠৰ পৰা বাষ্প হৈ গল গৈ সেই পানী বায়ুত যে যিবোৰ জলীয় বাষ্্প থাকে সেই বাষ্পবোৰ যে ঘনি ভৱন হয় তৰল আকৃতি লয় সেইটোক কোৱা হয় অধোকক্ষেপন আকৌ যেতিয়া সেই বাষ্পবোৰ বৰষুণৰ ৰূপত বা নিয়ৰৰ ৰূপত কুঁৱলীৰ ৰূপত শিলাপৃষ্টিৰ ৰূপত তুষাৰপাতৰ ৰূপত আমাৰ যে ভৱিষ্যত আকৌ পৰে সেই প্ৰক্ৰিয়াটো কি প্ৰৱহন গতিকে এই ধৰণে পা পানী ভৱিষ্যৰ পৰা ওপৰলৈ যায় আকৌ ওপৰৰ পৰা পুনৰ এই ধৰণে আকৌ ভৱিষ্্যলৈ আহে আৰু নিজৰ উৎসসমূহত জমা হয় এতিয়া চোৱা আমি এই পানী বিভিন্ন কাৰ্যত ব্যৱহাৰ কৰিব পাৰো তাৰ ভিতৰত মূলতঃ চাবা মূলতঃ আমি কি কি কামত ব্যৱহাৰ কৰোঁ জলসিঞ্চনৰ কামত ব্যৱহাৰ কৰোঁ পৰিবহণ উদ্যোগ ঘৰুৱা কাম কাজ এইকেইটা ক্ষেত্ৰত আমি অধিক পানীৰ ব্যৱহাৰ কৰোঁ হয়নে খেতিপথাৰত পানী দিবলৈ হওক পৰিবহণৰ ক্ষেত্ৰত হওক উদ্যোগিক কাম কাজত হওক আৰু আমাৰ ঘৰুৱা কাম কাজতো পানী লাগেই গতিকে এই কাম কেইটাৰ কাৰণে অত্যাধিক আমি পানীৰ ব্যৱহাৰ কৰোঁ আকৌ চাবা পানীৰ ব্যৱহাৰ আৰু এটা ক্ষেত্ৰত দেখা যায় আমাৰ যে ইলেক্ট্ৰিচিটি উৎপন্ন হয় বিদ্যুৎ যে উৎপন্ন হয় ক'ৰ পৰা হয় বাৰু বিদ্যুৎ আমি পানীৰ পৰা উৎপন্ন কৰে হয়নে নহয় নদীৰ গতিত বান্ধ দিয়ে বান্ধ দি টাৰ্বাইন জেনেৰেটৰ সহায়ত বিদ্যুৎ উৎপন্ন কৰে গতিকে এই জলবিদ্যুৎ শক্তি উৎপাদনতো কি হয় জলসম্পদৰ ব্যৱহাৰ কৰা দেখা যায় যদিও বিদ্যুৎ উৎপাদন কৰা আন বহুতো মাধ্য়ম আছে কিন্তু পানীটো পানীৰ পৰাও বিদ্যুৎ উৎপাদন কৰা হয় তে চাবা যিমানে জনসংখ্যা বাঢ়ি গৈ আছে পানীৰ চাহিদাও বৃদ্ধি পাইছে ইতিমধ্যে আমি ইয়াৰ আগত মাটিৰ বিষয়ে আলোচনা কৰোতে পাইছিলো জনসংখ্যা বঢ়াৰ লগে লগে মাটিৰ চাহিদা বাঢ়ি যায় ঠিক তেনেকৈ যিমানে জনসংখ্যা বাঢ়ি বাঢ়ি গৈ আছে মানুহৰ পানীৰ প্ৰয়োজন বেছি হৈ গৈছে হয়নে পানীৰ চাহিদা বাঢ়ি বাঢ়ি গৈ থাকে আকৌ বিভিন্ন কাৰণত এই পানীৰ উৎসসমূহত কি হয় প্ৰদূৰ্ষণো দেখা যায় যাৰ ফলত কি হৈছে বাৰু পানীৰ নাটনি হোৱা দেখা যায় পানীৰ যে আমাৰ অভাৱ হৈছে নাটনি হৈছে কিয় হৈছে এই পানীৰ উৎসবোৰত বিভিন্ন ধৰণৰ পানীৰ উৎসসমূহত কি হৈছে প্ৰদূৰ্ষন হৈছে সেইকাৰণে পানীৰ অভাৱ বা নাটনি হৈছে এইবাৰ আমি আলোচনা কৰিম পানীৰ সংকট চোৱা এতিয়া বিশ্বত বহুতো দেশে পানীৰ সমস্যাৰ সন্মুখীন হৈছে তাৰ ভিতৰত চাবা কাটাৰ ইজৰাইল লেবানন ইৰাণ এইবোৰ দেশত পানীৰ সমস্যা দেখা গৈছে তাৰ কাৰণ কি জানে বাৰু এইবোৰ দেশত কি হয় প্ৰাকৃতিক পানীৰ উৎস একেবাৰে কম আৰু এই দেশসমূহত কি হয় পানীৰ ব্যৱস্থাপনাটো অনুন্নত তাৰ উপৰিও ইয়াত প্ৰদূষণৰ কাৰণে হওক বা অন্যান্য কাৰণত হওক কি হয় পানীৰ অভাৱ দেখা গৈছে ঠিক তেনেকৈ আন কিছুমান দেশ আছে যেনে আফ্ৰিকা দক্ষিণ এছিয়া পূব এছিয়া মেক্সিকো এইবোৰ কি হৈছে বিশ পানীৰ নাটনি হোৱা দেখা গৈছে দেখা গৈছে তাৰ কাৰণ কি বাৰু এই দেশসমূহে পানীৰ বাবে কিহৰ ওপৰত নিৰ্ভৰশীল ভূগৰ্ভৰ জলৰ ওপৰত কাৰণ এই দেশসমূহত বৰষুণৰ পৰিমান কম আৰু ইয়াত উদ্যোগীকৰণৰ কাৰণেও কি হৈছে বিশুদ্ধ পানীৰ নাটনি হোৱা দেখা গৈছে যিমানে ভূগৰ্ভৰ জলৰ ওপৰত নিৰ্ভৰ কৰিছে সিমানে ভূগৰ্ভৰ জল অত্যাধিক ব্যৱহাৰ কৰাৰ ফলত কি হৈছে ভূগৰ্ভৰ জলৰ স্তৰ শুকাই গৈছে এই দেশসমূহত ঠিক তেনেকে চাবা উন্নত দেশসমূহে দৰিদ্ৰ দেশসমূহতকৈ অধিক পানী ব্যৱহাৰ কৰে হয়নে নহয় বাৰু উন্নত দেশসমূহে দৰিদ্ৰ দেশসমূহতকৈ অধিক পানী ব্যৱহাৰ কৰে হয়নে নহয় তোমালোকে কি কোৱা উন্নত দেশসমূহে হয় দৰিদ্ৰ দেশসমূহ বা অনুন্নত দেশসমূহ বা উন্নয়নশীল দেশসমূহতকৈ অধিক মাত্ৰাত পানীৰ প্ৰয়োগ কৰে ইয়াৰ কাৰণ কি জানানে কাৰণ উন্নত দেশসমূহত তোমালোকে চাবা ঔদ্যোগিক ক্ৰিয়াকলাপবোৰ বেছি হয় হয়নে উদ্যোগ কল কাৰখানাবোৰ বেছি আৰু ইয়াত অৱসৰমূলক কাৰ্যকলাপ যেনে ৱাটাৰ পাৰ্ক হওক বা অন্যান্য ধৰণৰ পাৰ্ক পানীৰ য'ত লাগে তেনেকুৱা ধৰণৰ সা সুবিধাবোৰ বেছি ইয়াৰ মানুহৰ কৃষি উন্নত কৃষি ব্যৱস্থা আছে য'ত পানীৰ বেছিকৈ প্ৰয়োজন হয় ঠিক তেনেকৈ উন্নত জীৱন নিৰ্বাহ যাৰ কাৰণেও পানীৰ বেছি প্ৰয়োজন হয় সেইকাৰণে এই উন্নত দেশসমূহত পানীৰ কি হয় বেছি ব্যৱহাৰ কৰে কিন্তু অনুন্নত দেশসমূহত পানীৰ ব্যৱহাৰ ইমান হোৱা দেখা নাযায় এটা তথ্য আছে চোৱা উন্নত দেশসমূহৰ এজন নাগৰিকে প্ৰতিদিনে মানে একদিনৰ তিনিশ লিটাৰ পানী ব্যৱহাৰ কৰে তাৰ বিপৰীতে এজন ভাৰতীয়ই প্ৰায় পঁচিছ লিটাৰ পানী ব্যৱহাৰ কৰে চোৱা উন্নত দেশত এজন মানুহে তিনিশ লিটাৰ প্ৰতিদিনে ব্যৱহাৰ কৰে তাৰ তুলনাত যদি আমাৰ ভাৰতীয় মানুহৰ কথা চাওঁ পঁচিছ লিটাৰ পানীহে ব্যৱহাৰ কৰে ইয়াৰ পৰা আমি বুজিলোঁ যে উন্নত দেশসমূহত কি পানীৰ ব্যৱহাৰ বেছি এতিয়া চাবা আমাৰ ভাৰতৰ কিছুমান ঠাই ৰাজস্থান গুজৰাট ইত্যাদিত পৰ্যাপ্ত পৰিমাণৰ বৰষুণৰ অভাৱৰ বাবে ইয়াৰ লোকসকলৰ ভূগৰ্ভস্থান ওপৰত নিৰ্ভৰশীল হয়নে নহয় আমাৰ ভাৰতৰ ৰাজ্য ৰাজস্থান আৰু গুজৰাট কি হয় তেওঁলোক ভূগৰ্ভৰ জলৰ ওপৰত নিৰ্ভৰশীল তাৰ কাৰণ কি জানানে কাৰণ সেই ঠাই দুখনত পানীৰ বা বৰষুণৰ পৰিমাণ যথেষ্ট কম এই বৰষুণ কম হোৱা কাৰণে তেওঁলোকে কিহৰ ওপৰত নিৰ্ভৰ কৰে ভূগৰ্ভৰ জলৰ ওপৰত নিৰ্ভৰ কৰে গতিকে ভূগৰ্ভৰ জলৰ অত্যাধিক ব্যৱহাৰ কৰাৰ ফলত কি হৈছে এই জলৰ স্তৰ ক্ৰমান্বয়ে নামি গৈছে ক্ৰমান্বয়ে শুকাই গৈছে গতিকে এই ঠাইসমূহত পানীৰ নাটনি দেখা যায় আকৌ আমাৰ ভাৰতৰ কিছুমান ৰাজ্য বা কিছুমান অঞ্চল যদি চোৱা তোমালোকে উত্তৰ পূৱৰ ৰাজ্যসমূহ চাবা উত্তৰ পূবত কি হয় বাৰিষা কালত বৰষুণ বেছি হয় হয়নে তেতিয়া পানীৰ পৰিমাণ বেছি থাকে হয়নে নহয় উত্তৰ পূবত বৰষুণৰ পৰিমাণ গৰমৰ দিন অৰ্থাৎ গ্ৰীষ্মকালত বেছি হয় আকৌ শীতকালত কিন্তু বৰষুণৰ পৰিমাণ কম আকৌ শীতকালত যেতিয়া বৰষুণৰ পৰিমাণ কি কম হয় তেতিয়া কি হয় পানী কমি যায় পানী শুকাই যায় তেতিয়া খৰালি কালত পানী শুকাই যোৱা দেখা যায় সেইবাবে এই অঞ্চলটোত পানীৰ পৰিমাণ আৰু কম বেছি হয় সেইকাৰণে এই অঞ্চলবোৰত কি হয় পানীৰ কম বেছি হোৱা দেখা যায় এতিয়া আমি আলোচনা কৰিম পানী দূষিত হোৱাৰ কাৰণ কি কি কাৰণতনো পানী দূষিত হয় এই সম্পৰ্কে আমি আলোচনা কৰিম তোমালোকে নিশ্চয় জানা যেতিয়া আমি কৃষিত বা মাটিত অধিক মাত্ৰাত ৰাসায়নিক সাৰ কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰো তেতিয়া কি হয় সেই দ্ৰব্যসমূহ পানীৰ লগত মিহলি হয় পানী প্ৰদূষিত কৰে হয়নে নহয় চোৱা আমি কৃষি কাৰ্যত ব্যৱহাৰ কৰা ৰাসায়নিক সাৰ কীটনাশক আদিয়ে কি কৰে পানীৰ লগত মিহলি হৈ বিভিন্ন ঠাইত পানীৰ প্ৰদূষিত কৰে হয়নে দ্বিতীয়তে চাবা ঔদ্যোগিক আৱৰ্জনা অন্যান্য ৰাসায়নিক সামগ্ৰী নদী বা পুখুৰীত নিক্ষেপ কৰাৰ ফলতো পানী প্ৰদূষিত হয় হয়নে নহয় বাৰু চোৱা আমি আজিকালি কি হয় উদ্যোগৰ আৱৰ্জনাবোৰ বা ৰাসায়নিক পদাৰ্থবোৰ পেলনীয়া আমি কত পেলাওঁ নদীসমূহত পেলোৱা দেখা যায় যাৰ ফলত কি হয় পানী প্ৰদূষিত হোৱা দেখা গৈছে তোমালোকে নিশ্চয় আমাৰ গুৱাহাটীত এখন নদী দেখিছা ভৰলো নাই দেখিছানে নাই বাৰু ভৰলু নদীখন কি হৈছে এতিয়া মানুহে আৱৰ্জনা উদ্যোগৰ আৱৰ্জনা পেলোৱাৰ ফলত কি হৈছে এই নদীখন দিনক দিনে প্ৰদূষিত চোৱা হয়নে এইখন ভৰলু নদী এই ভৰলু নদীত ইমান প্ৰদূষিত হৈছে মানুহৰ আৱৰ্জনা কল কাৰখানাৰ আৱৰ্জনা এইবোৰ পেলোৱাৰ ফলত গুৱাহাটী মহানগৰীৰ মাজেৰে বৈ যোৱা ভৰলু নদী ৰাইজে নিক্ষেপ কৰা পেলনীয়া সামগ্ৰীৰ বাবে প্ৰদূষিত হৈ পৰিছে গতিকে আমি এই পানীৰ উৎসসমূহ প্ৰদূষিত কৰাৰ পৰা আঁতৰত থাকিব লাগে তেতিয়াহে কি হয় পানীৰ আমি অপচয় ৰোধ কৰিব পাৰিম এতিয়া আজি আমি যিখিনি বুজিলো তাৰ পৰা এই মূল্যায়ন কেইডালে আগবাঢ়ো প্ৰশ্নটো চোৱা প্ৰথম প্ৰশ্নটো দৈনন্দিন কাম কাজত ব্যৱহাৰ কৰিব পৰা পানীৰ পৰিমাণ আমি ইতিমধ্যে আলোচনা কৰিছো যদিও ভূপৃষ্ঠত পানীৰ পৰিমাণ তিনিভাগৰ দুই অংশ কিন্তু সকলো পানী আমাৰ কাৰণে উপলব্ধ নহয় হয়নে নহয় দৈনন্দিন কাম কাজত আমি কিমান পানী ব্যৱহাৰ কৰো দুই দশমিক পাঁচ শতাংশ হয়নে মনত আছেনে তোমালোকৰ দ্বিতীয় প্ৰশ্নটো চাবা পানী ডেছ অধক্ষেপন আৰু প্ৰৱহন প্ৰক্ৰিয়াৰ দ্বাৰা পুনৰ উৎসসমূহত জমা হয় আমি আলোচনা কৰিছিলো পানী তিনিটা প্ৰক্ৰিয়াৰ দ্বাৰা নিজৰ উৎসসমূহত জমা হয় কি আছিল বাৰু ভৱিষ্যৰ পৰা যে বাষ্প হৈ ওপৰলৈ যায় প্ৰক্ৰিয়াটোৰ নাম কি আছিলে মনত আছেনে এই প্ৰক্ৰিয়াটো আছিলে কি বাষ্পী ভৱন প্ৰক্ৰিয়া বাষ্পী ভৱনৰ দ্বাৰা পানী বাষ্প হৈ ওপৰলৈ যায় এতিয়া তৃতীয় প্ৰশ্নটো চোৱা পানী দূষিত হোৱাৰ এটা কাৰণ লিখা এইমাত্ৰ মই আলোচনা কৰিলো পানী দূষিত হোৱাৰ কাৰণসমূহ মনত আছেনে কি কি আছিল খেতি পথাৰত ৰাসায়নিক দ্ৰব্য প্ৰয়োগ প্ৰয়োগ কৰিলে পানীৰ লগত মিহলি হৈ পানী প্ৰদূষিত কৰে তোমালোকৰ নিশ্চয় মনত আছেনে নহয় গতিকে আশা কৰোঁ আজি মই যিখিনি ভিডিঅ'টোত বুজালোঁ তোমালোকে নিশ্চয় বুজিব পাৰিছা আজিলৈ ইমানেই ধন্যবাদ